nhào nhào quỳ xếp. Ui, ơ mà rồi lại cái lối ra đây nó đây. Hi guys, PM Pallabi. Notun eta video la apnalok hokolu ke share kotam janalo akha kor apnalok bhale ase mo bhale aso to ama daily ghorot jitu soli thake he bostu aji dekha boli ahilo to agote abar dekhaisilo okoman kintu aji mane ki kom e mane ahi goise honumanor bongkhodor mane sob phale akphale pisphal kobale nai sob phale mane okol bandor bandor aro bandor hoye ase to hekena bhabilu mo bandor ekeba kakhote asu jehetu usorote ase to beshi dei no kori apnalok mo dekhai asu to কলগছ ধুনিলা আজি ধুনিলা ধুনিলা এ খতম আজি খতম উলমি উলমি খাইছে কল এই এই আৰু চাচোন দুফালে দুটা উলমি লৈছে একদম অ দুটা নহয় অ কমাই আছে দিব এটা ৰ দিব এটা ৰ ইয়াক চা ইয়াক ইয়াক এ আপা অ ইমান ধুনীয়াকৈ বহি আছে নহয় কৰক নাই ইয়াক এইখিনি যদি ঘৰ লবলৈ হয় তেতিয়াহ'লে মানুহ ক'ত থাকিম ইয়াৰ বহুত কমে আৰু সেইটো চাইডতো আছে কলগছৰ ফালে এইখিনি মানে আমাৰ ঘৰত অশান্তি কৰি মেলি এতিয়া অকণমান আঁতৰি গৈছে এইফালে গছত দেখা পাইছে পুৰা গছতো আছে গোটেইটো ওলাই আছে সেইফালে চোৱাই নাই নহ'ব পিন্ধাব লাগিব বেগ হ'ব হ'ব ইমানকৈ একদম কাপোৰ কানি দাঙি দাঙি চাই থাকিব নালাগে মোৰ একদম ওচৰ ফালে পাৰ হৈ আহিলে পাত্তাই নিদিলে কেনেকুৱা ফটো নিছে আহি পিনি বহি আছে সি কুঁহিয়াৰডাল আকৌ ল'লে কুঁহিয়াৰ খাইছে অ দাদা তোৰ কুঁহিয়াৰডাল খালে দেই অ দাদা তোৰ কুঁহিয়াৰডাল খাইছিলেই তাৰমানে কি মজা আছে বহি খাই আছে সি কোমলে আৰু একদম মিঠা আছিলে ন মজা পাইছে খাই মোৰ ফালে মোক কৰ এফালে চা এফালে চা এফালে যা মোৰ ফালে চা নাচাই চাচোন মোৰ ফালে চাও মোৰ ফালে যা মোৰ ফালে যা অঁ চা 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 মোৰ ফালে যা গোটেই চিৰাখিনি মাৰি আছে বাহ আৰু খা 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 তোৰে দিনা খা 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 এফালে মাৰে ৰেডি হৈছে ক'লে গ'ল ৰ খাই লওক খাই লওক ৰ খা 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 মই ৰখি আছোঁ তাত ই আহি পিনে ইয়াৰ ওপৰত উঠি আছে এইটো চাচোন কেনেকুৱাটো নিয়াও নিয়াও কৈ আছে ঐ অ মা তোৰ লাগে লৈ ৰা এনেকুৱা এটা ঘৰত থাকিব লাগিলে মানুহ কেনেকৈ থাকিব কচোন উপায় বিহীন কৰি দিছে মানে কি তোক দেখিলে ভালে এইটো গৈছে নে পুৰা হেল চেল লৈ গৈছে চালা নাই গৈ ক'ব লাগে হেল আপোনালোকে চিনি পোৱা নাই ক'বচোন এডাল বাঁহৰ আগফালে এডাল জোঙাকৈ থাকে যিডাল এইটো অকল জোঙা নহয় মানে ইয়াত যে আৰু এটা এনেকৈ খাপ এটা থাকে ইয়াত এইডাল এইডোখৰ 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 যাতে সোমাই গ'লে আকৌ ওলাওঁতে ফচি যায় এইডাল হেল বুলি কওঁ আপোনালোকে কি কয় আজি দিনটো শান্তি নাই মানে এটাৰ পৰা কেনেকৈ লাগে
গোটেই গছজোপাকে পেলাই লৈ না, এই ওলমি দে ওলমি দে, অঁ মজা। এইফালে এফালে এফালে এইফালে দি আছে আকৌ। মই কৈছোঁ কি আজি ধুনীয়া কথা পাইছে নে, ঐ মা আহিছে, পলা আৰু দি পলা দিব দিয়া তহঁতক, ধেনু উলিয়াব দিয়া, কোনে কোনফালে পাওঁ পলা, হ'ব দে উঠি থাকিব নালাগে, যাগে যা পলা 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 পলা। এনেইতো আমাৰ ঘৰত সদায় মানে বান্দৰ আহিয়ে থাকে, কিন্তু আজি বহুত দুখ লগা এটা কাম কৰি থৈ গ'ল, তো সেইকাৰণে মানে আপোনালোকক দেখাবলৈ মন গ'ল। এয়া দেখা পাইছে ফুলৰ টাবকেইটা অৱস্থা একেবাৰে বেয়া কৰি পেলালে, গোটেইকেইটা মানে এনেকুৱাকৈ তললৈকে দীঘল দীঘল হৈ আছিলে। তো দেখা পাইছে আপোনালোকে 1, 2, 3, 4, 5, 6, 7, 8 আঠটা টাবৰ মানে ফুল এনেকুৱাকৈ অৱস্থা বেয়া কৰি থৈ গ'ল, এইবোৰ গোটেই চিঙি শেষ কৰিলে। আৰু বাকী এয়া চব্জিটো আমি কৰিব নোৱাৰোঁৱেই, অকণমান ধনিয়া কৰিছিলোঁ এইখিনি আৰু লগতে এইখিনি, কিন্তু গোটেইখিনি জাৰি মোহাৰি মানে শেষ কৰি থৈ গ'ল, কাৰণ এটা দিনতে এইখিনি বস্তু ইমান ডাঙৰ নহয়, বহুত দিনৰ পৰা কষ্ট কৰিহে ইমানখিনি আমি ডাঙৰ কৰোঁ বা ডাঙৰ হয় ইমানখিনি। তো খপককৈ যদি আহি বান্দৰে এনেকুৱা অৱস্থা কৰি দিয়ে সঁচাকৈ মানে বহুত দুখ লাগি যায়। আৰু বিশেষকৈ দুখ লাগিছে কি কাৰণে, মোৰ বাৰ কাৰণে। তো এইখিনি যিখিনি মানে ফুল দেখা পাইছে আপোনালোকে, এফালে হওক বা এফালে হওক আৰু এফালেও আছে বাৰু, দেখাম কেতিয়াবা ভৱিষ্যতে। তো বাই মানে বহুত কষ্ট কৰি এইখিনি বস্তু ডাঙৰ কৰিছে, তো সেইকাৰণে মানে বেছি বেয়া লাগি গৈছে। এটা এটাকৈ ধান বুটলি বুটলি খাই আছে, মানুহ হিচাপে না গণ্যই নকৰিব মানে, এটি মানে কি দৰকাৰ নাই আৰু, কোনে কি কৰি থাক।